26 নভেম্বৰৰ পৰা তিনিদিনীয়া কাৰ্যসূচীৰে কাজিৰঙাত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হ'ব আন্তঃৰাষ্ট্ৰীয় পৰ্যটন মেলা। পৰ্যটন বিভাগৰ উদ্যোগত গহৰাত অনুষ্ঠিত কৰা হ'ব এই মহোৎসৱ। উত্তৰ পূৰ্বাঞ্চলৰ 7খন ৰাজ্যৰ লগতে দেশৰ বহুকেইখন ৰাজ্যৰ পৰ্যটন ক্ষেত্ৰৰ সৈতে জড়িত ব্যক্তিয়ে এই বৃহৎ মহোৎসৱত অংশগ্ৰহণ কৰিব। 27 নভেম্বৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মহোৎসৱৰ প্ৰদৰ্শনীৰ দুৱাৰ মুকলি কৰিব। I am a delegate for the delegate.